নমস্কাৰ B17 বৰ্ণালী অসমলৈ ধন্যবাদ জনাইছো আজি মই মোৰ সৰচিত জীপাল নামৰ কবিতাটি আপোনালোকলৈ আগবঢ়াবলৈ ওলাইছো আশা কৰো আপোনালোকে নিশ্চয় ভাল পাব আতৰি আহিছো মই আজি অলপ নিজৰ বাবে এন্ধাৰৰ আৱৰণ ফালি ৰশ্মিৰ সন্ধানত উৎসুকতা আজি নিজৰ বাবে পুৱাৰ কিৰণে নতুনত্বৰ দিলে যে সঁহাৰি পুৰণি স্মৃতিবোৰ আওৰাই মনত সুখৰ লহৰ তুলি আজি মই নিজক কৰিলোঁ জীপাল ধন্যবাদ।